কয়লা সিন্ডিকেট কোনে কৰে কিনে তেও সিন্ডিকেট কৰা কথা কৈছে মই শুনিছো ভূপেন বৰা ডাঙৰিয়া হল কমিশন বৰা সমষ্টি এটো ওচৰতে হাৱাজনৰ পৰা কে কিলোমিটাৰ আছে 5 কিলোমিটাৰ আপোনালোকে জানা পায় হাৱাজনতে আছে আপোনালোকে জানে আপোনালোক তেওঁ সমষ্টি একে নিকটৱৰ্তী মানুহ সকলোৱে কমিশন বৰা বুলি নকয় জানো কয় না ভাই সকলোৱে তেখেতক কমিশন বৰা বুলি কয় আৰু তেখেতে তেওঁ 5টা ইলেকশ্যন খেলিছে জীৱনত 2টা হাৰি গৈছে 3টা হাৰিছে আপুনি গাইড বুলি কৈছে তাৰপিছত মই কৈছো শুনক এতিয়া তেওঁ বোলে মই নতুনকৈ শুনিছো 5টাটো হাৰিলে 5টাৰ 3টা হাৰিলে বিহপুৰীয়াত এবাৰ বোলে বিহপুৰীয়া পৰা আঁতৰি পেলাই ৰঙানদী যাব ৰঙানদীবাসী ৰাইজ আপোনালোক সাৱধান হওক ডক্টৰ কমিশন বৰা গৈ আছে আপোনালোকৰ বিপদ হ'ব গতিকে ভাবি চিন্তি সিদ্ধান্ত ল'ব এই কোন হয় বেলেগ কথা কিন্তু তেওঁ স্বীকাৰ কৰিছে তেওঁ স্বীকাৰ কৰিছে কমিশন বৰাটো আমাক কেতিয়াও কোৱাই নাই তেওঁৰ নামহে কমিশন বৰা মই সমষ্টিত ষ্ট্ৰাইক ৰেটৰ কথা যদি কওঁ মোৰ 100% মই 3টা ইলেকশ্যন জীৱনত খেলিছোঁ 3টাৰে জিকিছোঁ তেখেতে 5টা ইলেকশ্যন খেলিছে 2টাত জিকিছে মানে 40% ষ্ট্ৰাইক ৰেট কিয় সেই কমিশন এজেণ্ট কমিশন বৰাৰ কাৰণে তেওঁ ভোট নাপায় ইমান কমিশনৰ প্ৰয়োভৰ হৈ যায় সমষ্টিত তেওঁ য'ত যায় ইমান কমিশনৰ প্ৰয়োভৰ হৈ যায় তেওঁ ইলেকশ্যন নিজিকে এবাৰ ইলেকশ্যন সমষ্টি চিট কৰিব খুজিছে কাৰণ কমিশন বৰাক বিহপুৰীয়াবাসী আৰু ভোট নিদিয়ে গতিকে মই আকৌ অনুৰোধ কৰিছোঁ আমাৰ ৰঙানদীবাসী যদি নতুনকৈ গঠন হয় ৰঙানদীবাসী ৰাইজক অনুৰোধ কৰিছোঁ সাৱধান হওক আপোনালোক কমিশন বৰা গৈ আছে ভাল সিদ্ধান্ত দিছোঁ এইবাৰ হয়তো 50 কোটিতকৈ বেছি টকা দিম আমাৰ এতিয়া য'ত আছোঁ সত্ৰং নদীত ইয়াৰ 80% 70% ৱালটো হৈ গ'ল দুইটা ছাইডে গাৰ্ডৱাল এতিয়া আৰু 2.5 কিলোমিটাৰ আছে কৰিব লগা এই বছৰ কাম আৰম্ভ কৰিম এইটোতো পাৰ্মানেণ্টে গৈ আছোঁতো এইটোতো 2 কিলোমিটাৰ বথৱে 60% সত্ৰং নদীৰ 60%টো পাৰ্মানেণ্ট হৈ গ'ল বাকী যিখিনি 40% আছে এইবাৰ পাৰ্মানেণ্ট হ'ব সমীক্ষা চলাই আছে কি কৰিব মই এতিয়াই চাওক মই এতিয়া বানপানী চাব আহিছোঁ গতিকে বানপানীৰ কথাই কওঁ প্ৰয়োজনীয়তাটো আছে কিন্তু বহুত কিয় ক'ব খোজা নাই মোৰ কনচেনট্ৰেশ্যনটো ব্ৰেক নকৰোঁ এতিয়া ডেফিনেটলি ক'ম মই কালি ধুবুৰীত যে কৈছে আচমলে যে মিয়া অবিহনে অসমীয়া নহয় বুলি কৈছে কি ক'ব সংঘবাদ তেওঁলোকেহে ক'ব সেইটো তেওঁলোকে দিম অসমীয়া মানুহে তেওঁলোকক নিবিচাৰে অসমীয়া মানুহ যোগ্য অসমীয়া মানুহে যোগ্যতা দেখুৱাইছে দেখুৱাব অলপ ক'ৰবাত আমাৰ দুৰ্বলতা আহিছে সেই দুৰ্বলতাৰ বিষয়ে আমি ডিছকাশ্যন কৰি আছোঁ সেই দুৰ্বলতাসমূহ নাইকিয়া কৰিব লাগিব দাদা খেতিও আমি কৰিব লাগিব গাড়ী ড্ৰাইভাৰো আমি হ'ব লাগিব আমি শ্ৰমিকৰো কাম কৰিব লাগিব সেই দুৰ্বলতাৰ সুযোগ লৈ সেইসকলে আমাক আক্ৰমণ কৰিছে এই দুৰ্বলতাসমূহ নাইকিয়া কৰিলেই অসমীয়া জাতি আকৌ জাগ্ৰত হ'ব দাদা 2004 চনৰ পৰা সত্ৰং নদীখনক লৈ আচলতে চৰকাৰে বহু পুঁজি আবণ্টন দিছে মই মন্ত্ৰী হোৱা সেইটোকে কৈছোঁ আপুনি মন্ত্ৰী হোৱাৰ পিছতো আচলতে অনুদান দিলে গাৰ্ডৱালৰ কাৰণে কিন্তু আপুনি চেংচন দিছে কিন্তু চৰকাৰৰ ফালৰ পৰা কিন্তু ঠিকাদাৰে আচলতে খৰালি কামটো তেনেকুৱা নহয় এটা এটা আমাৰ অসমত আমি কাম কৰিব পাৰোঁ একচুৱেলি ভালকৈ কাম কৰিব পাৰোঁ ছমাহ বা সাত মাহে ভালকৈ কাম কৰিব পাৰোঁ ৱৰ্কিং ছিজন আৰু যেতিয়া বৰষুণ হয় তেতিয়া কংক্ৰিটৰ কাম কৰিব নোৱাৰি গতিকে দুবছৰ লাগে যিখিনি কাম কৰিছিলোঁ হৈ গ'ল আৰু এইবছৰ বাকীখিনিও কৰিম এটা কথা আকৌ কৈছোঁ আপোনালোকে যদি চাই মই কাকো সমালোচনা কৰিব খোজা নাই কিন্তু এনেকৈ এটা সমষ্টিত নামিয়ে 1 বছৰত 35 কোটি দি দিয়া 1 বছৰত 50 কোটি দিম বুলি কৈ দিয়া আগতে কোনো ভাবিব পৰা নাছিলে এইখিনি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাৰণে হৈছে আপোনালোক যদি অলপ ডিটেইলছত কওঁ আগতে ৱাটাৰ ৰিচোৰ্চৰ কংগ্ৰেছ চৰকাৰ দিনত বাজেট আছিলে 400 কোটি এতিয়া হৈ গ'ল 2000 কোটি গতিকে এইখিনি গোটেইখিনি মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰা ব্যৱস্থাৰ কাৰণেহে কৰিছোঁ আপোনালোকে হোলেঙি মথাউৰিটো গৈ চাওকচোন এতিয়া এই প্ৰকাণ্ড মথাউৰি হ'ল আপোনালোকৰ ইয়াতে এতিয়া গ'লোঁ ক'ত ব্ৰহ্মাজানত গ'লোঁ ব্ৰহ্মাজানত কাম ষ্টাৰ্ট হৈ গ'ল খুব ভালকৈ কৰিম এনেকুৱা নতুন টেকন'লজিৰে কৰিম ভগৱানে আশীৰ্বাদ কৰিলে আৰু ভাঙিব নোৱাৰে তাৰপাছত চেচাটো কৰিম তাৰপিছত এবাৰ পাকেনতো কৰিম মইতো গোটেইখিনিয়ে যাম এইটো কৰি দিয়ক আৰু অনলাইন মানে ক'ব সমস্যাটো সমাধান হ'ব টাউনৰ প্ৰশ্ন যিগৰাকী জলসম্পদ মন্ত্ৰী গৰাকীয়ে পৰিদৰ্শন কৰিছে মানে